প্রিয় বন্ধুসকল, রেশমি সিম্পল ফুড ডিলাইটসলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আমি বনাম এখন তিলৰ চাটনি। আমি অসমীয়া মানুহে তিলৰ চাটনি এখন ভাতৰ লগত খাই খুবেই ভাল পাওঁ। এই চাটনিখনত মই লগত দিম অকণমান ধনিয়া, পালেং, একেবাৰে কোমল পালেং এইখিনি, কেইফুটামান নহৰু। নহৰু বেছি নিদিওঁ, বেছি দিলে পিছত মুখখন বেয়া লাগে। কেইটামান কেঁচা জলকীয়া, আপোনালোকে বঢ়াইও দিব পাৰে, কমায়ো দিব পাৰে। ইয়াত আছে 2 টেবুল স্পুন তিল। মই এখন শুকান কেৰাহীত অলপ ভাজি লৈছোঁ। নিমখ আৰু শেষত অকণমান নেমু ৰস। বহুতে অকণমান চেনিও দিয়ে, আপোনালোকে ইচ্ছা কৰিলে নামমাত্ৰ চেনি দিব পাৰে, কিন্তু মই সাধাৰণতে এনেকুৱা কেঁচা চাটনিখনত চেনি নিদিওঁ। এইখিনিতে কওঁ যে এইখিনি হৈছে মোৰ ঘৰৰ ধনিয়া আৰু পালেং, সেইকাৰণে মই এনেই ধুই লৈছোঁ। কিন্তু আপোনালোকে যদি বজাৰৰ পালেং আৰু ধনিয়া দি এই চাটনিখন বনায়, তেন্তে অলপ সময় ভালকৈ ধুই সেইখিনি নিমখ পানীত তিয়াই থ'ব, তেতিয়া বীজাণুমুক্ত হয়। এই চাটনিখন মই মিক্সিত গ্ৰাইণ্ড কৰি লওঁ। এতিয়া নেমু ৰসকণ দিলোঁ, ভালকৈ মিলাই এতিয়া মই এইখিনি এটা এয়াৰটাইট কণ্টেইনাৰলৈ ট্ৰান্সফাৰ কৰি দিম। চাটনি যিমান ফ্ৰেছকৈ বনাব আৰু সিমান ফ্ৰেছকৈ খাব, বেছি সময় থৈ দিলে টেষ্টটো অকণমান কমি যায়, সেইকাৰণে লগে লগে বনাই খাব পাৰিলে বেছি ভাল। প্ৰিয় বন্ধুসকল, আশা কৰোঁ আজি আপোনালোকে এই চাটনিখন চাই ভাল পালে। চাবলৈ যদিও একো বিশেষ নাই, বনাব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল ৰশ্মি চেম্পল ফুড ডিলাইট ছাবস্ক্ৰাইব কৰিব। আমি আকৌ লগ পাম, তেতিয়ালৈকে বিদায় লৈছোঁ।